Hello everyone, welcome back to my YouTube channel. Ki khobor apnalukor aha koru sobe bhale ase moru bhal aru aji bhabisu eta recipe share koru bili apnalukor logot Schezwan fried rice khai kone kone bhal pai mu comment janabosun personally kintu moi birate bhal pao Schezwan fried rice khabole to jehetu moi banabole loisu Schezwan fried rice to mo bhabilu apnalukoku share kori diu recipe tu mur style or Schezwan fried rice to चलो स्टार्ट करी दियो वीडियो तो स्टार्ट होए गोल बनवा स्टार्ट करी दियो तो जी है तो मैं एक Schezwan फ्राइड राइस बना बोले लोईसू तो मैं लोईसू दूटा कोनी तार बिसोर सब बात के मेन इंग्रेडिएंट हुए से Schezwan chutney etu hoise ready made Schezwan chutney so apnalage home made u use koribo pare mor tate jehetu asile ready made chutney so moi ready made chutney use korim tar bisot moi loisu dark soya sauce tar bisot ekhini veggies khini olopman dim yate ase gajor bean aru pyaz to agote pyaz tu chop korilam So, I can eat your beans, kini, chop curriculum. Catilum, So friends, prathomote moi kerahi khon gorom korilam tar bisot dim tel. Kerahi gorom hoi gol, etia moi dim refined oil. Tel khini gorom hoi gol, etia moi add korim piyaz, kati thua piyaz. এতিয়া পিয়াজখিনি ভালদৰে ফ্রাই কৰিম তো পিয়াজখিনি ফ্রাই হৈ গ'ল এতিয়া দিম মই বিন আৰু গাজৰখিনি কাটি থোৱা বিন আৰু গাজৰ তো আপোনালোকে দিব পাৰে নে দিব পাৰে আপ টু ইউ কেনে ধরনে বনা আপনি ধুনিয়াকে ফ্রাই করিলাম এখানে বেশি ফ্রাই নকরো অলপ অলপ ফ্রাই করিম ওভারকুক নকরো এতিয়া দিম হোয়াত অনুযায়ী নিমক বেছি নিমক নিদিও যেহেতু Schezwan চাটনিত আৰু সয়া সসত নিমক দিয়া থাকে অলৰেডি কাৰণে কমকে নিমক দিম সো এতিয়া দিম কণি কণি দিছো দুটা আৰু ভেজিটেৰিয়ান ফ্ৰেণ্ডছ বিলাকে মোৰ কণীটো এক্সক্লুড কৰিব পাৰে নিদিলেও হয় খালি ভেজিস দি পেলাই আপোনালোকে বনাব পাৰে নেকেটো বৰাই দিম ধুনীয়াকৈ এখিনি মিক্স কৰি দিম তো ভালদৰে মিক্স কৰাৰ পাছত এতিয়া দিম সয়া সস
আর সবকিনি মিক্স করে দি এতিয়া দিম সবতকে মেইন ইনগ্রেডিয়েন্ট টু এটু হইছে শেজওয়ান চাটনি সো এটু এক চামচ দুই চামচ তিনি চামচ তিনি চামচ আধা তিনি চামচ আধা মই দি দিছোঁ এইখিনি এতিয়া মিক্স কৰি ল'ম গোটেইখিনি ভালদৰে মিক্স কৰি ল'ম ফ্ৰেণ্ডছ এতিয়া মই দিম ভাতখিনি এতিয়া গোটেইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ম ফ্ৰেণ্ডছ এইখিনি ভালদৰে মিক্স কৰি ল'ম তাৰপিছত চাৰ্ভ কৰি ল'ম প্লেটত এয়া চাওক ফ্ৰেণ্ডছ লুক এট দ্য কালাৰ ইমান ধুনীয়া হৈছে দেখিছে বহুতে সহজ হয় বনাবলৈ আপোনালোকে বনাই খাব পাৰে চ' ফাইনেলি ফ্ৰেণ্ডছ মোৰ এগ শেজৱান ফ্ৰাইড ৰাইচটো হৈ গৈছে এয়া চাওক ফ্ৰেণ্ডছ ইমান কালাৰফুল হৈছে ইমান ভাল চ' আপোনালোকেও ঘৰত এনেদৰে ট্ৰাই কৰিব পাৰে বনাই পেলাই তাৰপিছত মোক ক'ব কমেণ্টত কেনেকুৱা হৈছে এয়া চাওক চ' ফ্ৰেণ্ডছ এতিয়া মই প্লেট এখনত মাৰ কাৰণে চাৰ্ভ কৰি ল'ম তাৰপিছত মই খাম চ' এয়া মই লৈ ল'লোঁ মাৰ কাৰণে প্লেট এখনত শেজৱান ফ্ৰাইড ৰাইচ থেংক ইউ খাইছোঁ কেনেকুৱা হৈছে এই তুমিও খাবা নেকি আমাৰ মুংমু আহি গ'ল খাবলৈ এইটো আমাৰ মুংমুং মুংমুং আলে ছনু মুনু তুমি মাম খাবা হা তুমি মাম তোমাক মাম দিম হা মই কেনেকুৱা হৈছে হা ৱাও ভাল হৈছেনে বহুত ধুনীয়া হৈছে নিমখ বহুত ধুনীয়া আছে তোর মাতটো কি হল সর্দি লাগিছে কালি এসি হাওয়া খায় কোনে কৈছিলে চিৰা খাবলৈ তোমাক এসি এসি ভাল হৈছে নে বহুত ধুনীয়া আছে সব পারফেক্ট সো ফ্রেন্ডস মাক দিলু খাবলৈ মা এয়া খাই আছে তাৰপিছত মই ওচৰতে বহি আছো মই অলপমান পাছত খাম আৰু আজিৰ ব্লগটো ইয়াতে সামৰিছোঁ আশা কৰিছোঁ আপোনালোকে মোৰ ভিডিঅ'টো চাই ভাল পালে যদি ভাল পালে লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব লগতে কমেণ্ট কৰিব নাপাহৰিব আৰু কি বুলি কয় এই শেজৱান ফ্ৰাইড ৰাইচ যোনটো মই বনালোঁ এগ শেজৱান ফ্ৰাইড ৰাইচ বিৰাটেই সহজ হয় বনাবলৈ আপোনালোকেও ঘৰত ট্ৰাই কৰি চাব আপোনালোকে ব্ৰেকফাষ্টত খায় নে লাঞ্চত খায় নে ডিনাৰত খায় নে আপোনালোকে যেতিয়াই মন যায় বনাই পেলাই খাব পাৰে বিৰাটেই ইজি হয় ৰেচিপিটো চ' আশা কৰিছোঁ আপোনালোকে ভাল পালে মোৰ ভিডিঅ'টো বাই বাই